কি কিছুমানেতো এতিয়া আমি কৰা দেখি পেলাই প্ৰায় মানে হেয়জ্ঞানেই কৰে, কিন্তু আমাৰ গাঁওখনে সম্পূৰ্ণ সেইটো ৰাখিছে। কিন্তু আমাৰ গাঁৱৰ প্ৰায় 20-25 ঘৰ মানুহে এইটো কাম কৰিয়েই প্ৰায় এইকেইটা দিনততো ধুনীয়াকৈ চলি আছে, খেতি বাতিৰ কাৰণে পইচা গোটাইছে, কিবা কৰিছে, এইটো মানে ভাল এটা হেৰি আৰু। আমি মানে কি হয় একেলগে নকৰোঁ কামটো, এই সুবিধাৰ মতে কৰি থাকোঁ, কৰি কৰি এই মুহূৰ্তত পইচাটো পাওঁ আৰু ভাল পাওঁ আৰু। মানে ধৰক মই ধৰক এই ইয়াৰ পৰা প্ৰায় 20,000 টকা মই ঘটোঁ আৰু জাপিটোৰ পৰা। মই প্ৰায় এইটোৱেই আৰু কাঠ বেপাৰ এটা কৰোঁ। নাই নাই একো পোৱা নাই, এতিয়ালৈকে একো পোৱা নাই। কিন্তু এই নামটো আহিলে কাৰণে ভাবি আছোঁ, পাম পাম কৰি আৰু এতিয়ালৈকে মানে আমাৰ ভাগ্যত ফুলে নাই আৰু। নাই পঞ্চায়তৰ মানুহে এবাৰ আহি পেলাই ফটো তুলি নিলে, তাৰপিছত আৰু একো হেৰি পোৱা নাই। পোৱাৰ আশাত আছে, এই আশা ৰৈ আছোঁ আৰু।